হ্যালো ফ্রেন্ডস, এপিএসসিয়ে প্রায় 400-ৰ পৰা 500 পদৰ বাবে অনলাইন আবেদন বিচাৰিছে। ইয়াৰ কাৰণে লাষ্ট ডেটবিলাক কেতিয়া হয় বা কি কি পোষ্ট আছে এইখিনি আপোনালোকক দেখুৱাম। ইয়াৰ কাৰণে যিটো এপিএসসিৰ অফিচিয়েল ৱেবছাইট হয় APSC.NIC.IN, তাত গৈ পেলাই দেখিবলৈ পাব। ইয়াতে এডভাৰ্টাইজমেণ্ট নাম্বাৰবিলাক প্ৰথমটো হৈছে এডভাৰ্টাইজমেণ্ট নাম্বাৰ 10/20/23। তো ইয়াতে ক্লিক কৰি পেলাই আপোনালোকে গোটেইখিনি ডিটেইলছ চাব পাৰিব বা এপ্লাই কৰিব পাৰিব। ইয়াতে দুটা পোষ্ট আছে আৰু লাষ্ট ডেটটো হৈছে 25/5/2023। নেক্সট হৈছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, ইয়াতে এটা পোষ্ট আছে আৰু ইয়াৰো লাষ্ট ডেটটো হৈছে 25 May 2023। নেক্সট হৈছে ডেপুটি জেনেৰেল মেনেজাৰ, ইয়াতে এটা পোষ্ট আছে, লাষ্ট ডেটটো হৈছে 16। ইয়াৰ পিছত এছিষ্টেণ্ট মেনেজাৰ ইলেক্ট্ৰিকেল, ইয়াতে 6টা পোষ্ট আছে, লাষ্ট ডেটটো হৈছে 16/20/23। নেক্সট এছিষ্টেণ্ট মেনেজাৰ হিউমেন ৰিচোৰ্চ, ইয়াতে দুটা পোষ্ট আছে, লাষ্ট ডেটটো হৈছে 16/20/23। নেক্সট জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল, ইয়াতে পোষ্ট আছে 10টা আৰু লাষ্ট ডেটটো হৈছে 4/6/2023। নেক্সট এডভাৰ্টাইজমেণ্ট নাম্বাৰ 12/23, টোটেল পোষ্ট আছে 10, লাষ্ট ডেট হৈছে 4/6/2023, জুনিয়ৰ মেনেজাৰ হয়। নেক্সট জুনিয়ৰ মেনেজাৰ IT, ইয়াতে 5টা আছে, লাষ্ট ডেটটো একে হয় 4/6/2023। নেক্সট জুনিয়ৰ মেনেজাৰ ইনষ্ট্ৰুমেণ্ট, ইয়াতে পোষ্ট আছে 5টা আৰু লাষ্ট ডেটটো হৈছে 4/6/2023। নেক্সট ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ, ইয়াতে 103 পোষ্ট আছে, লাষ্ট ডেটটো হৈছে 15/6/2023। নেক্সট আৰ্বান টেকনিকেল অফিচাৰ, ইয়াতে 103 পোষ্ট আছে, 103, লাষ্ট ডেটটো হৈছে 16/6/2023। নেক্সট এছিষ্টেণ্ট মেনেজাৰ মেকানিকেল, ইয়াতে এটা পোষ্ট আছে। ইয়াৰ পিছতে এছিষ্টেণ্ট মেনেজাৰ ইলেক্ট্ৰিকেল, ইয়াতে 10টা আছে। নেক্সট এছিষ্টেণ্ট মেনেজাৰ চিভিল 7টা। নেক্সট জুনিয়ৰ মেনেজাৰ টেকনিকেল 77 পোষ্ট আছে, 11/6/2023 লাষ্ট ডেট হয়। ইয়াৰ পিছতে জুনিয়ৰ মেনেজাৰ মেকানিকেল, ইয়াতে 8টা পোষ্ট আছে, লাষ্ট ডেট হৈছে 11/6/2023লৈকে আছে। আৰু জুনিয়ৰ মেনেজাৰ IT, ইয়াতো 2টা পোষ্ট আছে, 11/6/2023লৈকে লাষ্ট ডেট। আৰু জুনিয়ৰ মেনেজাৰ চিভিল, ইয়াতে 4টা পোষ্ট আছে আৰু লাষ্ট ডেটটো হৈছে 4/6/2023। ইয়াৰে ডিটেইল এডভাৰ্টাইজমেণ্টবিলাক চাবৰ কাৰণে আপোনালোকে APSC-ৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই চাই ল'ব পাৰিব, তাত গোটেইখিনি ডিটেইলছ পাই যাব। এতিয়ালৈকে এইখিনি এক্টিভেট হৈ আছে, গতিকে যিসকলে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰি ল'ব পাৰে। ধন্যবাদ।